ছাত্রছাত্রী সকল সেইদিনা মই হিমবাহৰ প্ৰকাৰ বা ভাগ কিটাৰ বিষয়ে তোমালোকক কৈছিলো এতিয়া হিমবাহে তে কেনেদৰে ক্ষয় কাৰ্য সমাপন কৰে আৰু তাৰ ফলস্বৰূপে কেনেকুৱা এটা অবয়ব বা ভূপ্ৰকৃতিৰ সৃষ্টি হ'ব পাৰে সেই সম্পৰ্কে তোমালোকে চাবা এতিয়া সাধাৰণতে আমি হিমবাহবিলাক পৰ্বতৰ উচ্চাংশ বা শৃংগ বা শিখৰত পাম আৰু ইয়াৰ তলত পাম বা কেতিয়াবা আমি মহাদেশীয় অঞ্চলবিলাকত পাম যেনে এণ্টাৰ্কটিকা হিমালয় আল্পছ এইবিলাকত আৰু এইটো আলাস্কা এনেকুৱাবিলাকত আমি উত্তৰ কানাডা স্কেণ্ডিনেভিয়া এনেকুৱাবিলাকত আমি দেখিবলৈ পাওঁ এতিয়া এই যে হিমবাহখিনি তললৈ বৈ আহিব বৈ আহোঁতে ইহঁতি কিন্তু এই শীৰ্ষ অংশৰ পৰা বৈ আহোঁতে কি কৰিব ইহঁতি লুৰ বা সাধাৰণভাৱে বা সামান্যভাৱে পোৱা ঢালবিলাকে দি আহিব এনেকে আহোঁতে কি হ'ব ইয়াৰ আকৃতিটো ইউ ইংৰাজী ইউ আখৰটোৰ দৰে হয় আৰু তোমালোকে এটা কথা লক্ষ্য কৰিছা চাগে এতিয়া পানী যেতিয়া বৈ যায় তোমালোকে এটা কথা লক্ষ্য কৰিছা পানীটো কিন্তু জোঙা বা এটা ৰেখাৰ দৰে গতি নকৰে ই কেনেদৰে গতি কৰে সদায় এটা ইউ আকৃতিত বা কম বেছি পৰিমাণে বৰ বেছি অলপ মেল হোৱা ভিৰ দৰে গতি কৰে হ'লনে ইয়াৰ কাৰণটো হ'ল যে এনেদৰে আহোঁতে ইয়াত পোৱা বিভিন্ন বাধাবিলাক সেইদিনা মই তোমালোকক কৈছোঁ যে পৰোক্ষভাৱে হ'লেও ইয়াত বতাহেও ক্ৰিয়া কৰে এনেদৰে বৈ আহোঁতে সিহঁতি কি কৰিব এই অংশটোত এটা শংকুৰ আকৃতি সৃষ্টি কৰিব শংকু বুজি পাইছা নহয় কোন শংকু অংকটো পাইছা এই শংকু আকৃতি সৃষ্টি কৰিব ইয়াৰ এটা ভাল উদাহৰণ আমি ল'ব পাৰোঁ যিটো চুইচ আল্পছত থকা মেটা হৰ্ণ নামৰ যিটো শৃংগ হ'লনে এতিয়া আৰু এটা বস্তু চাবা ইয়াত এটা আমাৰ উলুমা উপত্যকা বা ঝুলন উপত্যকা হেঙিং ভেলি সৃষ্টি কৰিব পাৰে তোমালোকে এটা কথা মন কৰিবা এই যে আমি মম যেতিয়া জ্বলাওঁ এই মমবাতিডাল জ্বলাওঁতে ইয়াত কি হয় মমবিলাক এটা সময়ত গলি যাব হয়নে গলি ই তললৈ যেতিয়া বৈ আহিব ইয়াত দেখিবা যে কেতিয়াবা একোটাখন এনেদৰে বৈ গৈছে কিন্তু ইয়াত খুব ঠাণ্ডা হৈ ঠিক ওলমি থকা নিচিনা আমাৰ এটা বস্তু কৰি দেখা যাব তোমালোকে মন কৰিবা এতিয়া তোমালোকে কথাখিনি বুজি পাবা ঘৰত যদি এনে চোৱা তেতিয়া দেখিবা কিছুমানটো এনেকৈ বৈ আহিবই আৰু কিছুমান কি হ'ব এনেদৰে এই ধৰণেৰে বৈ থাকিব এইটোকে আমি ইয়াৰ ক্ষেত্ৰত উলম উপত্যকা বা ঝুলন উপত্যকা দেট ইজ কল হেঙিং ভেলি বুলি কওঁ তাৰমানে এতিয়া মই ইয়াত এনেদৰে নেদেখুৱাতকৈ তোমালোকক মই অলপ বেলেগ ধৰণে দেখাম এইফালে দেখুৱাম চাবা এই পাহাৰটোৰ পৰা ই বৈ আহোঁতে ইয়াত কিবা কাৰণত যদি একোটা ডাঙৰ বাধা আহি পাই যায় তেতিয়া কি হ'ব ইয়াৰ পৰা এই বৰফখিনি এনেদৰে আকৌ যদি ইয়াত এটা কথা তোমালোকে আগতো পাইছা পৰিৱেশ আৰু পৰিস্থিতি যদি হঠাৎ পৰিৱেশটো ঠাণ্ডা হৈ যায় এনেই জানো সাধাৰণতেতো ঠাণ্ডাই কিন্তু যদি সি আহি থকা অৱস্থাতকৈ যদি অলপ ঠাণ্ডা হৈ যায় কিন্তু গোটা মাৰি দিব তাৰপিছত এই ওপৰৰ পৰা আকৌ যিখিনি আহিব সেইখিনি ইয়াক ওলমি থকা নিচিনাকৈ দেখা যাব সেইটোকে কোৱা হ'ব হেঙিং বা ঝুলন উপত্যকা তাৰমানে এই যিটো মূল হিমবাহ এই মূল হিমবাহটোৰ লগত এইটো হ'ব মূল বা মেইন ইয়াৰ লগত এইটো এটা উপহিমবাহ আহি গোট খাবহি আৰু ইয়াক বাহিৰৰ পৰা দেখাত ওলমি থকা নিচিনা লাগিব আৰু এইটোকে আমি ক'ম এটা ওলমা উপত্যকা তোমালোকে কথাখিনি ধৰিব পাৰিছানে ইয়াত কিতাপত পঢ়িবা পঢ়াৰ লগে লগে তুমি তোমালোকে এই কথাখিনি জানিব পাৰিবা মই তোমালোকক কথাখিনি বুজাই দিছোঁ আৰু কিতাপৰ লগত সংগতি ৰাখিলে বা কিতাপক চাই কাম কৰিলে তোমালোকে অতি সহজে কথাখিনি ধৰিব পাৰিবা এতিয়া আৰু এটা চাবা অৱক্ষেপজনিত এইটো আমি ক্ষয়জনিত কথা ক'লোঁ এতিয়া অৱক্ষেপজনিত অৱয়ব অৱক্ষেপ মানে বুজি পাইছা নহয় তোমালোকে অৱক্ষেপ অৱক্ষেপজনিত কাৰণে এতিয়া বৰষুণ দিলে যেনেকৈ পানী বৈ আহে পানী বৈ আহি কি কৰিব এডোখৰ জেগাত ই লৈ অনা ধূলি বালিবিলাক এনেদৰে জমা কৰিব হ'লনে
এই ধুলি বালি বিলাক যে জমা করিলে এই খিনিকে আমি অবক্ষেপ বলি কম ধুই পাইছানে এতিয়া তার মানে ইংরেজিত কয় ডিপোজিশন ডিপোজিট মানে কি জমা করা নহয় জানো এতিয়া সবাই এই পাহাড়ৰ পৰা এটা হিমবাহ নামি আহুতে এই হিমবাহটোৱে কি কৰিব যে ই কিছুমান জাবৰ জোথৰ কঢ়িয়াই আনিব এই জাবৰ জোথৰখিনি কে বা এই অবয়ববিলাকক বৰফ ই কি কৰিব এটা ঠেক গড়াৰ মাজেদি নামি আহিব আৰু সেই নামি আহুতে সিহঁতি যিখিনি বরফর বাহিরে বেলেগ যিখিনি পদার্থ কহিয়াই আনিব সেই পদার্থখিনিকে আমি কি বুলি কম গ্রাব বুঝি পাইছানে গ্রাব বা ইংরাজীত যিটো মরেইন বুলি কোৱা হয় এম ও আর এ আই এন ই মরেইন এইটো মরেইন বুলি কোৱা হ'ব এতিয়া এই গ্রাবটো কেনেকুৱা হয় যে ইয়াত এই পাহাড়ৰ দুই ঠাইৰ পৰা আহি ধৰি লৈ এফালৰ পৰা এটা আহিলে এফালৰ পৰা এটা আহিলে ইয়াত লগ লাগিলে এই লগ লগার ফলস্বরূপে ইয়ার উপর কিছুমান জমা হব এই আমি কম মধ্যগ্রাব হলনে তারপর ইয়ার দাঁতিত কিছুমান জমা হব এইবিলাকক কোয়া হব পার্শ্বগ্রাব আর ইয়াত যদি বস্তু জমা হব এইবিলাকক কোয়া হব পান্ত্রগ্রাব আর এটা ইয়ার তল ফালে তার মানে এই পাহাড়টোর পড়া ই এনেদরে যেতিয়া বই আহিব বই আহতে কি হব ইয়ার তলর অংশটো এই ভূমি স্পর্শ করে নাহিব জানো তার মানে ভূমি মানে কি এই পাহাড়ের মাটি বা শিলবিল স্পর্শ করে নাহিব জানো সেইটোক আমি তেতিয়া কি বলি কম ভূমি গ্রাব বলি কম তোমালোকে বুঝি পালানে এটা আমি কি পাম পার্শ্ব পাম তারপর ভূমি গ্রাব পাম তারপর এটা প্রান্ত পাম আর কিবাম মধ্য এইকেইটা আমি ইয়াত পাম তোমালোকে কিতাপত এই বস্তুখিনি দেখিবলৈ পাবা তেতিয়া তোমালোকে চাবা তাৰ মানে ইয়াত এটা ছবি আঁকি থোৱা আছে যে আমাৰ জিভাখনৰ নিচিনাকে তাৰ মানে ইংৰাজী ইউ আখৰটোৰ দৰে তললৈ নামি আহিব যিটো আগত আমি ক্ষয়জনিত কাৰণত কোৱা হৈছিলে ইয়াত কি হ'ব এই এনেকৈ মাজত যিটো বস্তু আহিব ইয়াত দাঁতিত যিবিলাক জমা কৰি লৈ আহিব আৰু আগত যিখিনি জমা হ'ব তাৰপিছত আৰু ইয়াৰ তলফালে তাৰমানে মই ইয়াত কথাটো বুজাই দিলোঁ নহয় যে এনেকৈ বৈ আহোঁতে ই যদি এই ইয়াৰ যিটো ভূমিৰ লগত যিটো স্পৰ্শ কৰি মাজে মাজে আহিব সেই বস্তুটোক আমি কি বুলি কম ভূমিগ্ৰাব বুলি কওঁ এতিয়া ইয়াৰ কিছুমান তোমালোকে উদাহৰণ এস্কাৰ ড্ৰামলিন কেম্প এনেকুৱাবিলাক এতিয়া বর্তমান সময়ত যেটো গোলকীয় উত্তাপন বা গোলকীয় উষ্ণতা বৃদ্ধি ইয়াৰ ফলস্বৰূপে কি হৈছে এনেকুৱা ঘটনাবিলাক প্ৰায়ে সংঘটিত হ'বলৈ ধৰিছে আৰু বিজ্ঞানীসকলে যিমানবিলাক মানে তথ্য পাতি সহকাৰে ইয়াক দেখুৱাবলৈ যত্ন কৰিছে হয়তো ইয়াৰ এই হিমবাহ গলনৰ ফলত আমাৰ ভৱিষ্যত পৃথিৱীখনৰ কাৰণে বিশেষকৈ উপকূলৱৰ্তী অঞ্চলবিলাক বা সামুদ্ৰিক দ্বীপবিলাকৰ কাৰণে কিন্তু এটা ভয়াৱহ পৰিণতিৰ হোৱাৰ সম্ভাৱনা আছে বুলি বিজ্ঞানীবিলাকে ঘোষণা দিছে ছাত্ৰ ছাত্ৰীসকল মই এই ক্লাছটো ইমানতে সামৰণি মাৰিলোঁ তোমালোকে কিতাপ পত্ৰ পঢ়ি ইয়াৰ বিষয়ে ভালদৰে জানি ল'বা আৰু ইয়াত বেলেগ বেলেগ নামাকৰণো আছে যেনেকৈ তোমাৰ প্ৰান্তটোক আমি অন্তিম বুলি কওঁ এনেদৰে কিছুমান আছে সেইবোৰ তোমালোকে কিতাপৰ দ্বাৰা জানি বুজি ল'বা আৰু যদি কিবা অসুবিধা হয় তোমালোকে কি কৰিবা মই আগতো যেনেদৰে কৈছোঁ একোটা চিন দি থবা তাত চিন দি থোৱা হৈছে আমিতো সদায় আশাবাদী স্কুল এদিন খুলিবই নোখোলাকৈ নাথাকে তেতিয়া আমি ইয়াত থাকি যোৱা যিবিলাক দোষ ত্ৰুটি সেইবিলাক আমি আঁতৰাবলৈ যত্ন কৰিম